হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি মই জাপানিজ গাৰ্ডেনলৈ ফুৰিবলৈ আহিছোঁ। প্ৰায়ে মই এই জাপানিজ গাৰ্ডেনখনলৈ ফুৰিবলৈ আহোঁ আৰু আবেলি সময়ত এই ঠাইটুকুৰাত মই বহু সময় পাৰ কৰোঁ। মোৰ খুব ভাল লাগে এই ঠাইটুকুৰালৈ আহি। চাৰিওফালে কেৱল সেউজীয়া সেউজীয়া আৰু কাষত সাগৰখন আছে, সেইকাৰণে এই ঠাইটুকুৰা মোৰ প্ৰায় বহুত প্ৰিয়। আৰু এই জাপানিজ গাৰ্ডেনখন ক'ত আছে জানেনে? চাউথ গোৱাত ৱাস্কো দা গামাত আছে। এই জাপানিজ গাৰ্ডেনখনলৈ বহুত মানুহে আহে, সদায় এনেদৰে ধুনীয়াকৈ সময়বোৰ ইয়াত পাৰ কৰে। আৰু বিশেষকৈ আবেলি সময়ত ইয়াত বহুত মানুহ হয়। ধুনীয়াকৈ গছৰ তলত বা তলত বহুত ডাঙৰ ডাঙৰ শিল আছে, তাত বহি থাকে। বহুত ধুনীয়া লাগে ইয়ালৈ আহি। যিসকলে গোৱাত আহিছে তেওঁলোকে হয়তো বহুতে আহিছে আৰু বহুতে নাজানে এই গাৰ্ডেনখনৰ বিষয়ে। যদি নাজানে তেতিয়াহ'লে আহিব যদি সময় হয় এই গাৰ্ডেনখনলৈ। আৰু চাউথ গোৱাতে আছে এই গাৰ্ডেনখন। যদি আপোনালোকে কেতিয়াবা চাউথ গোৱাত হোটেল লয় তেতিয়াহ'লে এই গাৰ্ডেনখনলৈ আহিব পাৰিব, বহুত ভাল পাব এই গাৰ্ডেনখনলৈ আহি। ফ্ৰেণ্ডছ, এতিয়া মই গৈ আছোঁ তলৰ ফালে। বহুত চিৰি আছে, বহুত কেইটা চিৰি বগাই বগাই তললৈ যাব লাগিব। আৰু তলত এটা ধুনীয়া মন্দিৰ পাহাৰ কাটি কিনে বনাই থোৱা আছে, বহুত ধুনীয়া লাগে মন্দিৰৰ ঠাইখিনিও। ইয়াত যে দেখিছে চকীকেইখন, ইয়াত বহি মোৰ সময়বোৰ পাৰ কৰি বহুত ভাল লাগে, কাৰণ পিছফালে ধুনীয়া সেউজীয়া সেউজীয়া গছ গছনি, আগফালে সাগৰখন। এইফালেৰে এতিয়া সাগৰৰ পাৰত যাম। ধুনীয়াকৈ পাহাৰ কাটি বনাইছে, পাহাৰ কাটি কাটি এইবিলাক চব বনাই থৈছে। বাপৰে, ভাগৰ লাগি গ'ল, ইমান ওপৰৰ পৰা আহিছোঁ। কোনে কোনে আহিছে ইয়ালৈ কমেণ্ট কৰিব, অহাৰ সময়ত বেছি গম পোৱা নাযায় আৰু যোৱাৰ সময়ত আছে। এইফালে এইটো চাওক, পাহাৰ কাটি কেনেকৈ বনাই থৈ দিছে। আৰু ইয়াত এটা মন্দিৰো আছে, এয়া চাওক ওপৰৰ পৰা যে দেখুৱাইছিলোঁ আপোনালোকক। ইয়াতে মন্দিৰ এটা ইমান ধুনীয়াকৈ বনাই থৈছে, ওপৰৰ পৰা গম পোৱা নাযায় ইয়াত যে তলত ইমান ধুনীয়া মন্দিৰ এটা আছে। চেণ্ডেল জোৰা ইয়াতে থৈ দিলোঁ। ইয়াতে বহুত নাৰিকলৰ গছ আছে। ফ্ৰেণ্ডছ, মন্দিৰত পূজা অকণমান কৰিলোঁ, ভাল লাগে মাজে মাজে এনেদৰে মন্দিৰলৈ আহি। এইফালে ধুনীয়াকৈ এনেকৈ বহাৰ কাৰণে চকী বনাই দিয়া আছে আৰু মন্দিৰটোৰ একেবাৰে কাষতে সাগৰটো, বহুত ভাল লাগে এই ঠাইখিনিলৈ আহি। যিসকলে গোৱাত থাকে এই জাপানিজ গাৰ্ডেনখনলৈ অহা নাই, আহিব। আৰু মই ডেছক্ৰিপশ্যন বক্সত বাৰু জাপানিজ গাৰ্ডেনখনৰ এড্ৰেছটো দি দিম, আপোনালোকে চাই ল'ব। যিসকলৰ এই ঠাইটুকুৰালৈ আহিবলৈ মন আছে, আমাৰ টিকলিজনীয়েও আপোনালোকক হাই হেল্ল' কৰি আছে। তাইৰ নামটো বহুতে জানিব বিচাৰিছে, তাইৰ নামটো হ'ল প্ৰাচী। ফ্ৰেণ্ডছ, এই ঠাইখিনিলৈ আহি মোৰ বহুত বেছি ভাল লাগে, সেয়ে আজি ভাবিলোঁ ইয়ালৈ ফুৰিবলৈ আহিছোঁ যেতিয়াই এটা ভিডিঅ' বনাই আপোনালোকলৈও আগবঢ়াই দিওঁ। আপোনালোকেও চাওক, যদি এই ঠাইটুকুৰালৈ অহা নাই আহিব দেই। মই বাৰে বাৰে কৈ আছোঁ এই ঠাইটুকুৰালৈ আহি, বহুত বেছি ভাল লাগে মোৰ। আশা কৰোঁ আপোনালোকেও ভাল পাব। এইফালে নাৰিকলৰ গছ আছে, ইমান নাৰিকলৰ গছ নহয় ইয়াত। আৰু কি জানেনে, ইয়াত নাৰিকলবোৰৰ দাম ইমান কম, 10 টকাৰ পৰা প্ৰায় আৰম্ভ হৈ কিনে 30 টকা বা লাষ্ট 40 টকা, কেতিয়াবাহে 30 টকা হাইয়েষ্ট। আৰু বহুত কম দাম হয় ইয়াতে নাৰিকলৰ।
ফ্রেন্ডস, আমি যে একেবারে ওপরের পৰা আহিছিলোঁ, এই ওপৰত দেখিছেনে, তাৰ পৰা আহিছোঁ। মোবাইলত হয়তো বেছি দূৰ যেন নালাগে, কিন্তু চিৰিবোৰ এইফালে ইমান তললৈ আহিব লাগে। বহুত কেইটা চিৰি আছে এইফালে, মন্দিৰটো বহুত ভাল লাগে মোৰ। এইফালে ৰঙা ৰঙা, এইফালে বগা, এইফালে ৰঙা। ৰঙা নহয় ঠিক, এইটো কি কালাৰ হ'ব, সূৰ্যটো দেখিবলৈ ইমান ধুনীয়া লাগিছে ন। এইফালে সূৰ্য ডুবাৰ সময় হৈছে। ইয়াত আহি কিনে বিশেষকৈ সূৰ্য ডুবাৰ সময়খিনি বহুত বেছি ভাল লাগে মোৰ বাবে। এই সময়খিনি বহুত বেছি স্পেচিয়েল। আশা কৰিছোঁ আপোনালোকেও ভিডিঅ'টোত চাই অকণমান হ'লেও ইয়াৰ যিটো ভাল লগা অনুভৱ সেইখিনি পাব পাৰিব। বিৰাট ভাগৰ লাগিছে, পানী অলপ খাওঁ। বাপৰে, যোৱাৰ সময়ত গম নাপায়, কিন্তু ওপৰলৈ আহোঁতে ইয়াত ভাগৰ লাগি যায়। যি কি নহওক, মই বাৰু আহিয়ে থাকোঁ, হ'লেও আপোনালোকৰ কাৰণে, আপোনালোকে ইমান মৰম দিছে, এটা ভিডিঅ' বনালোঁ, বহুত ভাল লাগিলে। আশা কৰোঁ আপোনালোকেও ভিডিঅ'টো ভাল পাব। আৰু যদি কেতিয়াবা গোৱালৈ আহে, চাউথত চাউথ গোৱাত থাকে, চাউথ গোৱাত আহি কিনে যদি ভাবি থাকে ক'ত যাম ক'ত যাম, তেতিয়াহ'লে এই ঠাই ইটুকুৰালৈ অলপ সময় কটাবৰ বাবে আহিব পাৰে, বহুতখিনিয়ে ভাল পাব। বিৰাট ভোক লাগিছে, সেয়ে ইয়াৰ দোকান এখনলৈ আহিছোঁ, কিবা অলপ খাই লওঁ। পাও ভাজি, এয়া মই লৈছোঁ গোভী মঞ্চুৰিয়ান খাবলৈ। মোৰ বহুত বেছি ভাল লাগে, মানে দেখিলে একদম জিভাৰ পানী মই ৰখাব নোৱাৰোঁ। আৰু জাপানিজ গাৰ্ডেনৰ সন্মুখত বহুতো দোকান আছে, আৰু মই এখন দোকান দেখিলোঁ, তাত গোভী মঞ্চুৰিয়ান বা পানীপুৰি ভেলপুৰি এনেকৈ আছে, বহুত ভাল লাগিল, সেয়ে মই খাবলৈ পূৰা আৰম্ভ কৰি দিলোঁ। ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে? আশা কৰিছোঁ অকণমান হ'লেও ভাল পালে। যদি ভাল পালে প্লিজ এটা লাইক কৰিব, মোৰ লাইক কৰিলে আপোনালোকে খুব ভাল লাগে। আৰু মোৰ ভিডিঅ'বোৰ যাতে শ্বেয়াৰ কৰিব নাপাহৰে, লগতে মোৰ চেনেলটো যদি আপুনি নতুনকৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু মোৰ কমেণ্ট বক্সত আপোনালোকৰ মতামত জনাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, বাই বাই, লাভ ইউ অল।